মাই দেখো না ওই ডর ডর গরৈ মাছ আজি মাছ ধরে আছে আমি একদম তাজা তাজা মাছ এইফালে সবই এইটু এই ওই আসা আসা কি পাই গেল এই আসা এইটু সব তাজা তাজা মাছ এই আসা মাছ ধরা মানুহবিলাক চব এইফালে চব মাছ এইফালে মাছ ধৰি ধৰি খাম আজি খাই আছে একদম বইল কৰি আছে পানী অলপ কম হৈ গ'লো বইলত বটলত পানী অলপ পানী দে পানী দে একদম মাছ একদম ধৰি আছে খাই আছে তাজা তাজা মাছ চব গৰৈ মাছ লোকেল মাছ পোক চোক চব আছে চব গৰৈ মাছ এতিয়া চব দেখি দিবা ডাঙৰ ডাঙৰ পিছে আমাৰ কেমেৰামেন কেমেৰামেন হয় টাইগৰ মাছ ধৰা হ'লনে নাই তোৰ একশ মাছ ধৰিছে আজি আৰু ধৰিব আছে আধাহে ধৰিছে এটা এক চৰুহে পাইছে আৰু পাবলৈ বাকী আছে এটা মাছ বইল কৰিম খাম ভাতৰ লগত তাৰপিছত আকৌ ধৰিম চব জংঘলৰ মাছ জংঘলৰ মাছ জংঘলৰ মাছ খাই কাৰণেহে আমি হাতীৰ নিচিনা হয় জংঘলৰ মাছ ধৰিলে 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 বাবু সিঙে ধৰিলে ধৰিলে বাবু সিঙে এইবিলাক মাছ বনাই আছে মাছ একদম মানে ইমান ডাঙৰ ডাঙৰ গৰৈ মাছ নহয় চৰুত ৰাখিম সদায়ো খাম সদায়ো খাম কোনে কোনে খাব মন আহি যাব এইটো ফিচাৰী একটা হয় ইয়াত ফিচাৰী বহুত মাছ আছে টাই গৈছে সেইকাৰণে মাৰে টাইগৰ টাইগৰ পাকৰ মাছ পাকৰ পাকৰ মাছ পাকৰ ৰহ মই ধৰিম অলপ পিছত তাকো